এই বছৰ বহুত ভাল, এই দুবছৰ দেখি এইবাৰ বহুত ভাল, আৰু আমি আশা ৰাখিছোঁ যে এই দুই অহা বছৰটো আৰু ভাল যাওক, কেলে তাৰপিছত এক তাৰিখৰ পৰা নতুন বছৰ ষ্টাৰ্ট হৈ যাব, সেইটো আমি আশা ৰাখিছোঁ যে প্ৰভু কৃপা কৰি আৰু ভালটো হৈ যাওক, মানুহে যে বজাৰত আহক, বস্তুবিলাক বিক্ৰী হওক, যিটো আজি দিগদাৰ হৈ আছে সেইটো ভাল হৈ যাওক। বহুত বহুত ভাল, আমিতো যোৱা দুবছৰ কি তাৰ আগৰোতো ইমান বিক্ৰী পোৱা নাই যিটো এইবাৰ পাইছোঁ। আমিতো প্ৰভুক এইটো আশা ৰাখিছোঁ যে এইকেইদিন যি যোৱা দুবছৰ যি গ'ল এইটো আৰু এবাৰ বহুত ভালেৰে যে গৈ আছে আৰু ভালেৰে হৈ যাওক, আৰু মানুহবিলাকে চব মিলি থাকিব বিচাৰিবলৈ অনুৰোধ জনাইছোঁ। খ্ৰীষ্টমাছৰ কাৰণে আমি এতিয়া ডেক'ৰেশ্যনখিনি কৰি আছোঁ, এই আপুনি দেখিছে চাগে ইউথখিনিয়ে লাগি আছে। আজি ইভিনিং 5টা বজাত আমাৰ এটা ছাৰ্ভিছো আছে খ্ৰীষ্টমাছ ইভৰ, আৰু কালি 25 তাৰিখে 10টা বজাত আছে। মই চবকে খ্ৰীষ্টমাছৰ উইছ কৰিছোঁ, মেৰি খ্ৰীষ্টমাছ। আৰু কালি 10টা বজাৰ ৰাতিপুৱা ছাৰ্ভিছ আছে আৰু ইভিনিং 5টা বজাতো আছে। আপোনালোকে পাৰিলে আহিব, আমাৰ লগত খ্ৰীষ্টমাছটো চেলিব্ৰেট কৰক। আৰু এইবাৰ কৰোনাটো বহুত কমি গৈছে, সেইটো কাৰণে ভাল হৈছে। আমি 2 বছৰৰ পৰাতো ভালকৈ চেলিব্ৰেট কৰিব পোৱাই নাই এইবাৰ, সেইকাৰণে মনটো চবৰে ভাল, চবেই কৰি আছে। এইবাৰ চবখিনি মানুহ থাকিব, আপোনালোকে দেখিছেই চাগে বহুতখিনি হৈছে। তো এবাৰ ভাবিছোঁ কি আগৰ নিচিনা খ্ৰীষ্টমাছটো বনাব পাৰিম আৰু।